हेलो एवरीवन, बिंदास मणिदीपा चैनल टुलै आपनालोकक पुनरबार आदरणीय जनाइछो। आरो आजि मा आपनालोकर कारणे फुलकबी आरो आलु भाजी रेसिपी एटा लै आहिछो। या कारणे मा फुलकबी एटा डांगर डांगर कय देखुआ धरने एने दरे काटि लैछो। आरो लगते लैछो आलु। आलु हिनि मा एकेबारे खुरुक काटि लुआ नाय, मिडियम साइज कय काटि लैछो। आरो मिडियम साइजर प्याज एटा दिघल दिघल कय काटि लैछो। जलकिया तीनिटा लैछो। बिलाही एटा दिघल दिघल कय काटि लैछो। पासपुरन लैछो अकमान। आरो धनिया लैछो। एतिया तेल गरम हबलै राखि दिसु केराही एखनो। एया तेलखिनि आमार भालदरे गरम होय गयसे। पासपुरन खिनि दि दिम। एया पासपुरन खिनि दि दिलु। पासपुरन खिनि दि दियार पिसत एकेलगे एतिया काटि लुआ प्याज आरो जलकिया खिनिउ दि दिलु। পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। এবাৰ লৰাই দিছোঁ পিঁয়াজখিনি। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব। পিঁয়াজখিনি অকণমান কোমলি আহিছে। এতিয়া ইয়াত নিমখ দি দিম সোৱাদ অনুসৰি। আৰু হালধিখিনিও দি দিম একেলগে। এতিয়া গোটেইখিনি এবাৰ ভালদৰে লৰাই দিব লাগিব। এয়া গোটেইখিনি এবাৰ ভালদৰে লৰাই লৈছোঁ। পিঁয়াজখিনি কোমলি গৈছে। এতিয়া ইয়াত আমি কাটি লোৱা আলু আৰু ফুলকবিখিনি দি দিম। গোটেইখিনি এবাৰ ভালদৰে লৰাই দিব লাগিব। পিঁয়াজখিনিত যাতে মিহলি হৈ যায় ফুলকবি আৰু আলুখিনি। গোটেইখিনি এবাৰ ভালদৰে লৰাই লৈছোঁ। মিডিয়াম ফ্লেমতে ভাজি আছোঁ এতিয়া। এতিয়া ইয়াত একেলগে বিলাহীখিনিও দি দিব লাগিব। এয়া বিলাহীখিনি দি দিছোঁ আৰু গোটেইখিনি এবাৰ ভালদৰে লৰাই দিব লাগিব। এতিয়া ঢাকনি লগাই 10 মিনিট সময় ৰাখি দিম আৰু মাজে মাজে ভালদৰে লৰাই চেক কৰি চাব লাগিব। এয়া মাজে মাজে এবাৰ ভালদৰে লৰাই দিব লাগিব। গোটেইখিনি এবাৰ ভালদৰে লৰাই লৈছোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটোৰ ভিডিঅ' চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পোনপ্ৰথমে আপোনাৰ তালৈ যাব আৰু ভিডিঅ'সমূহ চাব পাৰিব। এয়া ভাজিখন আকৌ এবাৰ লৰাই দিম। মাজে মাজে ঢাকোন লগাই আছোঁ আৰু মাজে মাজে ভালদৰে লৰাই থাকিব লাগিব। এয়া ভাজিখন প্ৰায় ৰেডি হৈ আহিছে আৰু অকণমান সময় পিছত নমাব পাৰিম। এয়া এবাৰ ভালদৰে লৰাই লৈছোঁ ভাজিখন। গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ আৰু আমাৰ ভাজিখন এতিয়া ৰেডি হৈ গ'ল। এতিয়া মই আপোনালোকক ছাৰ্ভ কৰি দেখুৱাই আছোঁ। এয়া দেখিছেনে ভাজিখন কিমান ধুনীয়া হৈ গৈছে। আৰু মই ধনিয়া অকণমান কাটি ওপৰত ছটিয়াই দিছিলোঁ। তেনেহ'লে আজিলৈ আহিছোঁ। সোনকালে লগ পাম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। বাই বাই।